নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰত্না ব্লকৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। এই পাতবোৰ চিনি পায়নে? এইবোৰ হৈছে পাদালতা। পাদালতা নহয় দেই, মইহে কওঁ পাদালতা। এইবোৰ হৈছে ভেদাইলতা। মই চাটনি খাবলৈ ৰাস্তাতে পাই অলপমান ছিঙি ল'লোঁ। আৰু এই বাইদেউ ঘৰত আছিলে যে, বাইদেউ ঘৰত চাবি দেই, গামোচাখন বিহুৱান কিমান ধুনীয়াকৈ লগাই থৈ দিছে। আৰু লগতে নৰসিংহ পাত কেইখিলামান ছিঙি ল'লোঁ চাটনি বনাবলৈ। আৰু ৰাতিয়ে মই বেটনী বামৰত ওলালোঁগৈ। বেটনী বামৰ ওলাই ৰাতিপুৱাৰ পৰত মই এজন মানুহৰ ঘৰত গ'লোঁ। মানুহজন আপোনালোকক দেখাম বা, সেই মানুহজন হৈছে, আপোনালোকে চাব, এইটো সিহঁতৰ ঘৰ। ঘৰত চা উঠাই নাই এতিয়া। এই মানুহজনৰ ঘৰত আহিলোঁ। আপোনালোকে প্ৰায়ভাগ চিনি পায়, চিচি বঙা হয় যদি আপোনালোকে প্ৰায়ভাগ এখেতক চিনি পাব। আৰু মই কিয় আহিলোঁ জানো? এই মোৰ দাঁতকেইটা বহুত বিষ হৈ আছিলে, বহুত দিনৰ পৰা পোকে খাইছে মানে। সেয়ে জৰা পোকা জানে যে, জৰা পোকা কৰিবলৈ আহিলোঁ। সেই মোৰ দাঁতৰ পৰা কিমান ডাঙৰ ডাঙৰ পোক ওলালে জানো, আপোনালোকে গমেই নাপাব। কিমান মানে মানে বিশ্বাসেই নকৰিব, ইমান ডাঙৰ ডাঙৰ পোক ওলালে। আৰু দাঁতকেইটা জাৰি দিয়াৰ লগে লগে ভাল লাগিলে। ভাল লগা কাৰণে মই আগতে এবাৰ প্ৰমাণ পাই থৈ দিছোঁ দেই, মোৰ ল'ৰাৰ এনেকৈ দাঁত বিষ হৈ আছিলে যে জাৰাই লৈ আনিলোঁ, তাত ভাল পালে ল'ৰাই। আজি 7 বছৰে দাঁতৰ বিষ নাই। আৰু মোৰ লাগিছে, দাঁতৰ বিষ আগৰ পৰা আছিলে, মোৰ নাছিলে, মোৰ বিষ হোৱা নাছিলে, সেইকাৰণে মই জৰা নাছিলোঁ। এতিয়া জাৰি ভাল পালোঁ। আৰু বাইদেউহঁতৰ ঘৰত আহি বাইদেউহঁতক দেখিলোঁ ধান মাৰি আছে। আপোনালোকে ধান মাৰেনে? ভাত পানী খোৱাৰ পিছত ঘৰলৈ গুচি আহিলোঁ। ঘৰলৈ গুচি অহাৰ পিছত এয়া গাড়ীৰ পৰা নামিলোঁ। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব, ফেচবুকটো ফ'ল' কৰি দিব।